কবিতাৰ শিৰোনাম কোন বাপে মানৱতা। বালিৰ কাষত চাল চিগা ফকৰা কুকুৰ এটা নাকত আঙুলি ৰাখি ব্যস্ত পথিকৰ সঘন আহ যাহ। সভ্য সমাজৰ নম্ৰ লোকেৰো বালিৰে ঢাকিব খোজে ইতিহাসৰ পৃষ্ঠা। কালৰ শোকত লোতক হৈ বব পাৰে বালিৰ আৱৰণ, আকৌ নঙঠা হ'ব চাগে ইতিহাস, অথবা ভিজা বালিৰ ঘৰত আকৌ পূজা হ'ব চাগে মানৱতা, মানৱতা আকৌ পূজা হ'ব, আমি আকৌ পূজা হ'ম। ধন্যবাদ। আপোনালোকে হাতেৰে চাউণ্ড সৃষ্টি কৰিব, মই প্ৰথমতে দেখুৱাই দিছো। প্ৰথমতে আপোনালোকে এটা অংকে কৰিব পাৰিবনে? এটা অংকে আপোনালোক কিমানে নালাগে? আপোনালোক কিমান বাকী সকলোৱে কৰিব? এটা অংকে প্ৰথমতে আপোনালোকে সেইটো চাই কি হৈছে আৰু সেই পৰিস্থিতিটোত আপোনালোকে কি কৰিব সেইটো আপোনালোকে চাৰিজনে কৰিব লাগিব। প্ৰয়োজন যদি হয়, যদি শব্দটো শুনি আপোনালোকে কি হয় গম পায় এইটোও ব্যৱহাৰ কৰিব পাৰিব। গম পাইছে, ঠিক আছে। তেতিয়াহ'লে প্ৰথমতে এটা হ'লে প্ৰত্যেকেই কৰিব, তেতিয়া শব্দটো হ'ব, হয়নে? প্ৰথমতে এটা হ'লি বুজি পাইছে নে? আপোনালোকে কৰক কিবা এটা সেইখিনি বিষয়ে আপোনালোকে সম্যক ধাৰণা এটা দিব পাৰে।
আচ্ছা তেতিয়াহ'লে তুমি মনালিছা মিছাকে কৈছিলা নেকি
যোৱাকালি এতিয়া পণ্ডিতাই কৈছে যোৱাকালি তুমি আনিছিলা বুলি কৈছে, আজি দেখা নাই বুলি কৈছে। আচ্ছা যি নহওক, হেৰি কৰিবা, তোমালোকে লোকৰ বস্তু কেতিয়াও চুৰ কৰিব নাপায় আৰু ল'ব নাপায় হা। স্কেল, কলম, পেঞ্চিল যদি তোমালোকে তেনেকৈ কোনোবাই যদি এনেকৈ পাইছা, হেৰায়ো পাইছা, তেতিয়াহ'লে হেৰি কৰিবা, টেবুলত বা তোমালোকে মোৰ হাতত দি দিবা হা, মই থৈ দিম। আৰু পিছত এইখিনি কামত আহিব, আমাৰ স্কুলৰটো চুকতটোতো ৰুমৰ চুকতটোতো হেৰি আছে, হয় নহয় হা। স্কেল পেঞ্চিল থ'ব পৰা আমাৰ বাকচ আছে, তাতে থৈ দিবা। আৰু এটা কথা মনালিছাক কৈছোঁ হা, তাই যিহেতু এতিয়া লোৱা নাই বুলি কৈছে, হয়তো মই এতিয়া কি বুলি ক'ম, এতিয়া মইতো এতিয়া তোমালোকে স্কেলটো আনিছিলা নে অনা নাই বা তাই লৈছিলে নে লোৱা নাই সেইখিনিতো মই এতিয়া দেখা নাপালোঁ। যি নহওক, হেৰি নকৰিবা, তোমালোকে কোনেও কাকো মিছা অপবাদ নিদিবা আৰু তোমালোকে কেতিয়াও মিছা কথা নক'বা, মিছা কথা ক'ব নাপায় হা। আৰু এটা কথা, আনৰ বস্তু কেতিয়াও চুৰ কৰিব নাপায়। আৰু যদি তোমালোকে হেৰাই পাইছা, আজি স্কেলডাল হেৰাইছে বুলি কৈছে, নহয়নে বাৰু, কাইলৈ হয়তো পেঞ্চিলডালো হেৰাব পাৰে হা, বা কলমো হেৰাব পাৰে, বহীও হেৰাব পাৰে, বা কিতাপো হেৰাব পাৰে, এইখিনি তোমালোকে হেৰি কৰিবা, আমাৰ মোৰ মানে হেৰি টেবুলত তোমালোকে থৈ দিবা হেৰাই পালে হা। পিছত মই এইটো সুধি পেলাই তোমালোকক দি দিম, ঠিক আছে। আজিলৈ তোমালোকক মই হেৰি দিছোঁ দেই, ঠিক আছে, যোৱা।